নমস্কার, অনুভৱলৈ আপোনালোকক স্বাগতম জানাইছোঁ। আৰু আজিৰ অনুভৱত এগৰাকী ব্যতিক্ৰমী ব্যক্তি আমাৰ সৈতে উপস্থিত আছে। আৰু মই তেখেতক এইকাৰণেই ব্যতিক্ৰম বুলি কৈছোঁ কিয়নো তেখেত অভিযন্তা আৰু অভিযান্ত্ৰিকৰ ছাত্ৰ হৈও তেখেতে সেউজীয়া পৃথিৱী গঢ়াৰ সপোন দেখিছে। আৰু তেখেত এগৰাকী ইণ্ডিয়ান ইঞ্জিনিয়াৰিং ছাৰ্ভিচ কৰি আছে তেখেতে বিষয়া। আৰু তাৰপিছতো তেখেতে অসম বুলি নহয় গোটেই দেশখন সেউজীয়া কৰাৰ এটা নিৰন্তৰ প্ৰয়াস ৰাখি আহিছে। আৰু এইকাৰণেই মই তেখেতক ব্যতিক্ৰম বুলি কৈছিলোঁ। আৰু তেখেত হ'ল প্ৰাণজিৎ ভাগৱতী। মই প্ৰাণজিৎ ভাগৱতী আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। হয়, মই পোনপ্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, যিহেতু আপুনি বিজ্ঞানৰ ছাত্ৰ বা আপুনি নিজে এগৰাকী অভিযন্তা, ভাৰতীয় অভিযান্ত্ৰিক সেৱাত আপুনি এগৰাকী বিষয়া, তাৰপিছতো আপুনি সেউজীয়া পৃথিৱী গঢ়াৰ সপোন দেখিছে। আৰু আমি যিমান দূৰ জানো, আপুনি যি ব্যক্তিগত মাধ্যমৰ বিদ্যালয় আৰু চৰকাৰী মাধ্যমৰ বিদ্যালয়ক একত্ৰীকৰণ কৰি তাৰ শিক্ষাৰ্থীক আপুনি একত্ৰীকৰণ কৰি বৃক্ষৰোপণৰ নিচিনা বৃহৎ মহৎ কাৰ্যসূচী হাতত লৈছে। আৰু ইয়াৰ জৰিয়তে আমি পূৰ্বতে কথোপকথন হওঁতে আপোনাৰ পৰা জানিব পাৰিছিলোঁ যে আপুনি দুখন, এই যে ব্যক্তিগত মাধ্যম আৰু চৰকাৰী মাধ্যম, এই বিদ্যালয় দুখনৰ ছাত্ৰ ছাত্ৰীৰ মাজত আপুনি এটা ইণ্টাৰেকশ্যন হোৱাটো বিচাৰিছিলে, যিটো আমাৰ অসমৰ কাৰণে আটাইতকৈ প্ৰয়োজন বুলি আজিৰ তাৰিখত আমি ভাবিব পাৰোঁ। যিয়েই নহওক, আপোনাৰ পৰা জানিবলগীয়া বহু কথা আছে। প্ৰথমতে আপোনাৰ যিটো মিছন গ্ৰীণ ৱাৰিয়ৰ, এই বিষয়ে আপুনি অকণমান জনাই দিয়ক। থেংক ইউ এইটো অপৰচুনিটি পোৱাৰ কাৰণে। মই প্ৰথমতে বেছিক কনচেপ্টটো দিব বিচাৰিছোঁ, আপুনিতো বহুতখিনি কৈ দিছে তাৰ। মই যোৰা চৰকাৰী মালৱ বহীগুলিৰ প্ৰাক্তন ছাত্ৰ, মই অসমীয়া মিডিয়ামত পঢ়ি অহা ল'ৰা। তো চাকৰি সূত্ৰে কিছুমান স্কুলত যাবলগীয়া হয়। তো আজিৰ দিনত আপুনি দেখা পাব যে গেপ বিটুইন মানে যিখন ব্যক্তিগত স্কুল আৰু এখন চৰকাৰী স্কুলৰ মানে ষ্টুডেণ্টছৰ মাজত আপুনি চাইক'লজিকেল এটা বহুত গেপ দেখা পোৱা যায়। চ' মই কি কৰিলোঁ, এটা কনচেপ্ট নোট এটা বনালোঁ। তাত মই ছজন চৰকাৰী স্কুলৰ বাচ্চা আৰু ছজন আপোনাৰ প্ৰাইভেট স্কুলৰ ষ্টুডেণ্ট, দুজনকে মই ক্লাব কৰিলোঁ। ক্লাব কৰি পেলাই মই প্ৰাইভেট বা চৰকাৰী স্কুল য'ত মাটি বেছি আছে তালৈ তেওঁলোকক লৈ অহা হয়। লৈ আহি পেলাই তেওঁলোকে এটা এজনক প্ৰথমতে পিক কৰিব লাগিব, ছয়জন টোটেল বাৰজন হৈ গ'ল। কৰি পেলাই দুজনৰ দুজনৰ এটা পেয়াৰ বনালোঁ। পেয়াৰ বনাই পেলাই এটা এজনক চিনাকি দিয়া চবৰ আগত, তেওঁলোকৰ গ'লৰ বিষয়ে কোৱা, তেওঁলোকৰ ইণ্টাৰেষ্টৰ বিষয়ে কোৱা, ফাৰ্ষ্ট ষ্টেপ সেইটো হয়। তাৰপিছত কি কৰিব তেওঁলোকে, তাত যদি মই ভাবি চলোঁ যে কোনোবা এজন প্ৰাইভেট স্কুলৰ ষ্টুডেণ্টৰ ঘৰত যদি চৰকাৰী স্কুলৰ ষ্টুডেণ্টতকৈ বেছি এ চি বা গাড়ী মুভমেণ্ট বেছি আছে, ফ্লাইট মুভমেণ্ট আছে, ৱাশ্বিং মেচিন আছে, তো মই মানি চলোঁ যে সেই বাচ্চাটো, ল'ৰা বা ছোৱালীটোৰ ঘৰত বেছি কাৰ্বন ডাই অক্সাইড প্ৰডিউচ হয়, ইন শ্বৰ্ট কাৰ্বন ফুটপ্ৰিণ্ট। তো সেই বাচ্চাটোৰ কাম হৈছে কি, যে তাৰ অপজিট যিটো গ্ৰুপ বনাইছিলে, পেয়াৰ বনাইছিলে, সেই ল'ৰা বা ছোৱালীজনীতকৈ যদি তাৰ বেছি কাৰ্বন ডাই অক্সাইড প্ৰডিউচ হৈছে, সি এটা প্ৰমিচ কৰিব লাগিব যে মই আদাৰ দেন দ্য স্কুল, সি কোনোবা না কোনোবা জেগা নিজৰ ঘৰতো ক'ৰবাত হওক, সি এটা আৰু এটা গছপুলি ৰুব টু কম্পেনচেট। চ' এই গোটেই ষ্টাৰ্টিঙৰ প্ৰগ্ৰেমটো হোৱাৰ পিছত তেওঁলোকে স্কুল টিচাৰবোৰৰ সন্মুখত এটা এটা গছপুলি ৰুৱে, কেতিয়াবা ছটা, কেতিয়াবা বাৰটা, কেতিয়াবা পাঁচটা, এইটো দেখা যায় যে কিমানখিনি স্পেচো আছে, এভেইলেবল আছে। ইয়াৰ পৰা তাৰ দুটা বস্তু হৈ যায়, যেতিয়া দুটা বাউণ্ডেৰী ক্ৰছ কৰি এতিয়া ল'ৰা ছোৱালী মিক্স হয়, দে নো হোৱাট ইজ দ্য শ্বৰ্ট কামিংছ। বা এজন ল'ৰা ছোৱালীয়ে যদি ভাবে যি অকণমান আনপ্ৰিভিলেজ ফেমিলি এটাৰ পৰা আহিছে, যে নহয় মই টেনথৰ পিছত মই সোনকালে চাকৰি বা কিবা এটা কথা ভাবিলোঁ, সেই তাক যেতিয়া মই গ'লৰ কথা সোধা হয়, তো হি কেন ফিল যে অ'কে মোৰ এই বাউণ্ডেৰীটো ক্ৰছ হ'ব পাৰে। চ' এই প্ৰথম পৰ্যায়টো শেষ হোৱাৰ পিছত নেক্সট এটা পৰ্যায়ৰ কাৰণে ৰিকুৱেষ্ট কৰা যায় যে আফটাৰ ওৱান মান্থ অ' ওৱান এণ্ড হাফ মান্থছ, যে আকৌ বাৰটা ল'ৰা ছোৱালী আহক, সেই গছপুলি যিকেইটা ৰোৱা গৈছিলে, যিটো স্কুলত ৰোৱা গৈছিলে, তাহাঁতৰ কি লেভেললৈকে গ'ল, গ্ৰ'থ হৈছে নে নাই, কিমানখিনি ডেভেলপমেণ্ট হৈছে, এটা ৰেজিষ্টাৰ মেইনটেইন কৰক। চ' দেট মই গছপুলিটো এটা পেচেণ্টো হৈ থাকিলে, গছপুলিটো কেনেকৈ ডেভেলপ হৈ থাকিলে সেইটো চলি থাকিলে, আৰু ইণ্টাৰমিক্সিংটো কণ্টিনিউ, মাধ্যম এটা মই লৈ আহিবলৈ কৰাই আছোঁ। থাৰ্ড এণ্ড ফ'ৰমষ্ট পইণ্ট, এই যিটো গছপুলি কনচেপ্টটো, আপুনি পুলি ৰোৱাটো মেইন হৈছে, আপুনি যিটো বীজ বুলি কয় সেইটো মাথাত হ'ব লাগিব। এইটো মই কোৱা নাই যে মই আজি বাৰটা ল'ৰা ছোৱালী, কোনোবা এটা পেৰেণ্টছো উঠাব পাৰে বাৰজন ল'ৰা ছোৱালী, কোনোবা এটা টিচাৰে ল'ব পাৰে, মই নহয় মই বাৰজন ল'ৰা ছোৱালী কৰিম। যদি কোনোবা এটা বাচ্চাৰ মাথাত যদি আপুনি সেই বীজটো সোমাব পাৰে, গছপুলি ৰোৱাৰ যিটো হেঁপাহ,
আজি মই 14 বছৰ বাহিৰত আছো ইঞ্জিনিয়ারিং 4 বছৰ আৰু মই চাকৰি হিচাপে হয় হে ৰছলিটো বাহিৰত যাব যাব কি কি তাত গছপুলি ৰুব না পাই নেকি হয় কি তাত ৰুব লাগিব হয় তো ফাইনালি হোৱা ফাইনালি আপুনি ডাউন দা লাইন হে বাচ্চাটো মাথাত আপুনি প্ৰগ্ৰেমিং কৰাব লাগিব সাবকনচিয়াস মাইণ্ডত যে ইউ টু প্লান্ট এ ট্ৰি হয় সো দে তুমি এটা অক্সিজেন পোৱা আমি সৰু থাকোঁতে আপুনি মই কেতিয়াও ভাবিছিলো যে পানী বটল এটা কিনি খাম বুলি হয় কিন্তু আজি আপুনি ভাবক ডাউন দা লাইন 10-15 ইয়াৰ্ছত এনেকুৱা এটা এটমছফেয়াৰ আহিব পাৰে স্পেচিয়েলি কৰোনা যোৱাৰ পিছত যদি দেখা পাই গৈছোঁ যে আপুনি যদি বহুত কাৰ্বন পলিউটেড চিটি এখনৰ মাজতে গৈছে বহুত বকে আপুনি এটা পকেট অক্সিজেন এটা কিনিলে অ'কে আমি চিটি এখনৰ মাজতে বা অক্সিজেন জ'নত যাব লগা হয় ইয়েছ ডেট মাইট বি তো সেইটো মই না নকওঁ যে সেইটো নহ'ব বুলি হয় এণ্ড ফৰমষ্ট পইণ্ট আপোনাৰ যদি যিটো আমাৰ G20 মিটিঙত আপোনাৰ 2070ত আমি কাৰ্বন নিউট্ৰেল কৰিব বিচাৰিছোঁ হয় কাৰ্বন নিউট্ৰেলৰ ওৱান অফ দ্য অপশ্যন ইজ দেট কি আপুনি প্লেণ্টেশ্যন প্লেণ্টেশ্যনৰ কাৰণে মই সেইকাৰণে কিখিনি ল'লোঁ স্কুলৰ বাউণ্ডেৰীৰ ভিতৰতো লৈছোঁ তাতে ছেফ হৈ থাকে তাতে ছেফ হৈ থাকে ল'ৰা ছোৱালী ইনভল্ভ হৈ থাকে চকুৰ আগত থাকে হয় মই বহুত বেছি গছ ৰোৱা নাই হয় দেয়াৰ আৰ লটছ অফ এন জি অ'ছ দেয়াৰ ডুইং গুড ৱৰ্ক তাহাঁতে কৰি আছে তেওঁলোকক সেইটো সন্মানো কৰিছোঁ মই এওঁলোকৰ মাথাত বীজটো ৰুব বিচাৰিছোঁ হয় যাতে সেই ল'ৰা ছোৱালীকেইটা আৰু 10টাক কয় সেই 10টাই 10টাক হয় যেটো সৰু পৰে যাতে ল'ৰা ছোৱালীবিলাকে গম পায় যে গছৰ কি প্ৰয়োজন সেইটো কিন্তু আপুনি এই মহৎ কাৰ্যসূচী আপুনি হাতত লৈছে আৰু নিজাববীয়াকৈ লৈছে আপুনি আপোনাৰ পৰা কথা পাতি আমি গম পাইছিলোঁ যে ইয়াত যিমানখিনি খৰচ হৈছে গোটেইখিনি আপুনি নিজেই বহন কৰে আপোনাৰ সেৱাৰ পৰা আপুনি যি দৰমহা পায় তাৰ পৰা আপুনি এই গছপুলি বৃক্ষৰোপণ বা এনেকুৱা কাৰ্যসূচী কৰি আছে তাৰপিছতো আপুনি ব্যতিক্ৰমী ধৰণে কাৰ্যসূচী কৰি আছে আমি এইখিনি কথা পাতিম কিন্তু আপুনি এই যিটো প্লেণ্টেশ্যনৰ আপোনাৰ এইটো যিটো যাত্ৰা এই যাত্ৰাটোৰ কথা আপুনি পঢ়ি থকা পঢ়াশলীয়া দিনৰ কথাই পৰাই ভাবিছিলে নে আপুনি যেতিয়া অসমৰ বাহিৰত চাকৰি সূত্ৰে আছিলে তেতিয়া আপুনি ভাবিছিলে কাৰণ আপুনি প্ৰথমতে কৈছিলে যে অসমত কৰি আৰু বেলেগ ৰাজ্য আছে য'ত গছ গছনিৰ পৰিমাণ যথেষ্ট কম অসম হওক বা যিখিনি হিলছ এৰিয়া তাতো গছ গছনিৰ পৰিমাণ কিছু পৰিমাণে ভাৰসাম্যতা ৰক্ষা কৰি আছে আৰু ঠিকেই আছে ধৰক ঠিক তেনেকুৱা আৰু এইটোৰ ভিতৰত মই এইটো হ'ব বিচাৰিছোঁ যেতিয়া মই ক্লাছ 6 না 7 আছিলোঁ মই যোৰহাটত আছিলে দাদা এই কাম কৰা মানুহবিলাক জাষ্ট নামটো চাইন কৰিব শিকাইছিলোঁ হয় ঠিক আছে আৰু অলপ আপুনি ডাঙৰ হ'ল যেতিয়া মই ইঞ্জিনিয়াৰিং পালোঁ ইঞ্জিনিয়াৰিঙৰ ফাৰ্ষ্ট ইয়াৰত কি কৰিছিলোঁ যিবোৰ ছিনিয়ৰ ফাৰ্ষ্ট ইয়াৰ পৰা ইভেন ফাইনেল ইয়াৰলৈকে যিবোৰ ছিনিয়ৰ পাছত গুচি যায় হয় তেওঁলোকৰ কাপোৰ ব্লেংকেট ঠিক আছে যিবোৰ বস্তু আছে ৰোড ছাইড মানুহক মই ডিষ্ট্ৰিবিউট কৰিছিলোঁ হয় মই এইটো নাই কোৱা যে মই বহুত ডাঙৰ কাম এটা কৰিলোঁ বাট এজন বা দুজন মানুহটো হেল্প কৰিব পাৰিম হয় যেতিয়া মোৰ লগৰ ল'ৰা ছোৱালীৰ বাৰ্থডে থাকে নহয় মই ইভিন কেতিয়াবা ব্ৰেড খোজোঁ মই হয় আইডিয়া মই ৰোড ছাইড মানুহক ডিষ্ট্ৰিবিউট কৰোঁ নহ'লে মই কুকুৰ চুকুৰ ভাল পাওঁ তাহাঁতক খুৱাই ভাল লাগে চ' ইটছ ইন মাই মাইণ্ড ইভেন আপুনি আজি ভেৰি ৰিচেণ্টলি মই জাষ্ট ফেঞ্চি গৈ থাকোঁতে যিটো কথাটো ওলালে আপোনাৰ চ' মই দুজন লেবাৰ লেডি মই কাষেদি গৈ আছিলোঁ তেতিয়া মই কাষত বহি থকা মানুহজনে সুধিলোঁ যে দাদা বাইং এ চেনিটেৰী পেড তেনেকুৱা কাৰণে এক্সট্ৰা বাৰ্ডেন হয় আপুনি এটা এন জি অ' বিচাৰকচোন যালৈ কথা পাতিব পাৰোঁ হয় মই সেইকাৰণে কৈছে যে মই অকল গছপুলি বুলি নহয় ইউ প্লেণ্ট ইয়াৰ থট প্ৰচেছ আপুনি ক'লে আপোনাৰ মন্দিৰটো ডাঙৰ কৰক হয় মনৰ মন্দিৰটো ডাঙৰ মনৰ মন্দিৰটো ডাঙৰ ইউল এনজয় ইট আৰু চাব এইবোৰ বস্তু আপুনি ফেচবুকত ইণ্টাৰেষ্ট নাপাব যেতিয়া আপুনি ছেল্ফ মটিভেশ্যন এটা পাব নহয় আপুনি আপুনি ইউ গো অন ডুইং ইট আৰু আপুনি আপুনি চাব মই কোনো ধৰণৰ এন জি অ'ক মোৰ লগত জইন কৰোৱা নাই মই কৈছোঁ যে জাষ্ট কাম এজ এ ফ্ৰেণ্ড মোক হাতত ধৰক আপুনি মই যদি কৰিছোঁ আপুনি আপোনাৰ ইণ্ডিভিজুৱেল ৰিচাৰ্জ মইতো কোৱা নাই যে অ'কে ময়ে কৰিছোঁ এইটো বস্তু আপুনি কৰক আপোনাৰ লগত মই আহিম তেওঁ কৰক তেওঁৰ লগতে মই বিচাৰোঁ যে 12টা কোনোবাই 15টা কোনোবাই 6টা এটক কৰি পেলাই তাহাঁতক মাথাত বীজটো ৰূপ নাই ব্ৰেইনৰ মাজত যে অ'কে চিট চুট বি দিয়ে আৰু আপুনি ব্যতিক্ৰমী ধৰণে আপুনি কাৰ্যপন্থা হাতত লৈছে আৰু আপুনি বিগত যি 16 এপ্ৰিলত আপুনি দীঘলী পুখুৰীত যি গছ গছনি আছে এই গছ গছনিক আপুনি গামোচা পিন্ধাইছিলে আপুনি আৰু বিভিন্ন ধৰণে আপুনি ব্যতিক্ৰমী আপুনি ব্যৱস্থা অৱলম্বন কৰিছিলে আৰু মই এইখিনিতে আপোনাক সুধিব বিচাৰিম কাৰণ আমাৰ দৰ্শকে জানিব বিচাৰিব যে আপুনি দীঘলী পুখুৰীত যি বৰ্ষীয়ান যিবিলাক গছ আছিলে আপুনি গামোচা পিন্ধিছিল কিয় গামোচা পিন্ধাইছিলে আপুনি এইটো বিহু মই কমচে কম আহিলে 7 বছৰৰ পিছত পাইছিলোঁ এবাৰ বিহু হয় চ' আমাৰ বিহুত আমাৰ এটা কনচেপ্ট আছে যে কি আমি ডাঙৰক আমি গামোচা পিন্ধাওঁ হয় চ' মই ওচৰৰ কেইজনমান ল'ৰা কালেক্ট কৰিলোঁ যে মই এইটো কনচেপ্ট লৈ আহিব বিচাৰিছোঁ যে আমি গামোচা পিন্ধাওঁ তাৰ মেইন পইণ্টটো এইটো হৈছে চবৰে ঘৰত ড্ৰয়িঙৰ পৰা আৰম্ভ কৰি বাৰাণ্ডাত সৰু সৰু ধুনীয়া ধুনীয়া ডেক'ৰেটিভ বক্স থাকে হয় চবে ৰাতিপুৱা তাত পানী দিব ধূলি লাগিছে এনেকৈ চবে চায় হয় সেই গছজোপা যদি ভলিউমেট্ৰিক বুলি চায় পাত হিচাপে হয় সি বেছি কাৰ্বন ডাই অক্সাইড এবজৰ্ব কৰিব নোৱাৰে হয় হুৱেৰাজ আপুনি দীঘলীয়া পুখুৰীৰ সেই হেণ্ডি কলেজৰ ওচৰৰ গছকেইজোপা চাওকচোন কিমান পুৰণা হয় পৰিসৰটো বহুত বেছি ভলিউমটো
তো সেই গছ কেইজোপা যিটো ভলিউমেট্ৰিক হয় কেনপি কিমান কাৰ্বন ডাই অক্সাইড এবজৰ্ব কৰিছে, কিমান নইজ পলিউচন আপোনাক পচাইছে, কিমান মাটি ফুচকুন ৰখাইছে, সো বিইং এ সিনিয়ৰ মোতকৈ জ্যেষ্ঠ বুলি সো সন্মান এটা দি বোলে গছপুলি গছজোপাত বান্ধিছো, বিহু হয় বান্ধাইছো, যাতে এটা চিম্বলিক হয় গছ টু আদাৰ্ছ, আপুনি ঘৰৰ গছজোপাত আপুনি ৰাখক, তাৰ ক'বলগীয়া একো নাই, ইটচ বিউটিফাই ইয়ৰ ড্ৰয়িং ৰুম, কিন্তু যিটো ৰাস্তাত যিটোৱে গছ আছে গামোচা পিন্ধোৱা বুলি মই নকওঁ, কাৰণ আপুনি আৰু ব্যতিক্ৰমী ব্যৱস্থা আপুনি লৈছিলে, বিশেষকৈ আপুনি গছৰ ডালত বা গছৰ সন্মুখত ল'ৰা এজন বা ছোৱালী এজন ৰাখি আপুনি স্মাইলৰ আপুনি ফটো দিছিলে, ঠিক তেনেকৈ এতিয়া যিহেতু আৰু গ্ৰীষ্মকাল চলি আছে আৰু গ্ৰীষ্মকালৰ ছাতিৰ কথা ফটো আপুনি তাত সম্বলিত কৰিছিল, এইটো আপোনাৰ মনত কেনেকৈ আহিল বা ক'ত ক'ত কেনেকৈ এইটো কৰিছে? একচুৱেলি কি হয় না, ইফ ইউ বি ক্ৰিয়েটিভ না, আপোনাৰ মাথাত আইডিয়া দৌৰি থাকিব, হয়, সো আই কেম উইথ দ্য স্মাইল কনচেপ্ট স্মাইলি, তো মই কি কৰিলোঁ, মহৰ্ষি বিদ্যা মন্দিৰ স্কুল আপোনাৰ শিল্পকুৰি তেওঁলোকৰ ল'ৰা ছোৱালীকেইজনক লগ লৈ পেলাই তেওঁলোকৰে তোমালোকে কেনেকৈ ত্ৰিছটামান স্মাইলি বনাই দিয়া মই, হয়, আৰু তোমালোক ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে দিনাখন পাঁচ জুন দিনাখন মূলত থাকিবা দীঘলী পুখুৰীত, তেওঁলোক আহিলে তো দীঘলী পুখুৰী আপুনি ৰাতিপুৱা যদি চাই না বহুত মানুহৰ সমাগম হয়।